কইলি তো গাইস মই নতুন কেটিএম এখন ললো তো বর্তমান এটা মই যাও রাইডত যাবি নেকি কোনোবা মনে যা মতা চলা কৰি তো মই অলপ রাইড পা হ'ম দেই পৰি হা পিছত যাম কাঠৰ গুটকা লগাই থোৱা আছে আগলে আগলে কেটিএম চোৱা মানুহ ধেৰ This is the important car I can pick up my mom. এইটো মেইন কেটিএম ড্ৰাইভাৰ হেৰি কৰি ভাল লাগিলে দে হ'ব তো।